সুগন্ধি হব পাৰিব আপোনালোকে সেইজোপা যিহেতু লাখ টকীয়া কচু বুলি কয় আৰু এই আচলতে বন্ধুসকল এই সুগন্ধি কচুজোপাত পাহাৰী বেছি পোৱা যায় আৰু এই পাহাৰী এলেকাৰ পৰা যদি কোনোবাই ঘৰত ৰুওঁ বুলি ভাবে তেনেহ'লে ৰুব পাৰে আৰু এই কচুজোপাৰ মেইন উদ্দেশ্যটো হ'ল কি এই কচুজোপাৰ পৰা চেম্প বনায় যিটো আমি চেম্প ব্যৱহাৰ কৰোঁ বটল স্প্ৰে বা আমি যিটো স্প্ৰে আমি ব্যৱহাৰ কৰোঁ তেনেকৈ সেই স্প্ৰেটোৱে বনায় এই কচুজোপাৰ পৰা মই তললৈকে থাকে কিন্তু মই সনা নাই একদম তলৰ পৰা উলিয়াব নোৱাৰিছোঁ গতিকে আৰু সেইকাৰণে মানে এই অংশটো দেখিছে এই অংশটোৰ পৰা মানে পাৰফুম বনাই যে ডিছপ্লে শ্ব' কৰি থকা পেকেজটোলৈ মন কৰক সেই পেকেজটোত লিখা আছে সুগন্ধি কচু আৰু এই সুগন্ধি কচুৰ যিটো আপোনালোকে দেখিছে আলুটো এই আলুটোৰ পৰা শুকুৱাই পিনি তেখেতসকলে এনেধৰণৰ কিছু কেমিকেল বনাই আপোনাৰ এই পেকেজবিলাকত চেণ্ট হিচাপে ব্যৱহাৰ কৰে নহয় জানো তাৰ পৰা যেনেকৈ চেণ্ট বনায় তেনেকৈ ইয়াৰ পৰাও ইমান মানে একদম চেট কচুবিধ এবিধ ঠিক এবিধ ৰিয়েল উগচি গৈছোঁ আৰু তেনেকৈ যদি গম পাম যে ৰিয়েল ৰিয়েল যিটো মানে নৰ্মেল আপোনালোকে ঘৰত হোৱা যিটো কচু থাকে সেইটো মানে সুগন্ধি কচু নহয় আৰু ইয়াৰ গোন্ধটো ইয়াৰ মানে পৰিচয় ইয়াত কটাৰ পিছত ইমান ধুনীয়াকৈ এটা গোন্ধ আহিব আৰু সেই গোন্ধটোৰ পৰা আপোনালোকে গম পাব সেইজোপা সুগন্ধি কচু হয় নহয়